Dear students, আজি আমি অন্য এটা এক্টিভিটি কৰিব ওলাইছো 2023 আৰু 24 ৰ প্ৰেক্টিকেলত তোমালোকৰ ফিজিক্সৰ প্ৰেক্টিকেলত অহা অন্য এটা আমি এক্টিভিটি কৰিব ওলাইছো আমি এক্টিভিটি 1 টো অলৰেডি আমি তোমালোকক দেখাইছো কৰি ইউজিং এ মাল্টিমিটাৰ আমি কেনেকৈ কাৰেন্ট ভোল্টেজ মেজাৰ কৰিব পাৰো এতিয়া আমি অন্য এটা তোমালোকৰ আমি পাৰ্ট বি ৰ পৰা আমি পাৰ্ট এ এটা এক্টিভিটি কৰিছিলো পাৰ্ট বি এটা এক্টিভিটি কৰিম খুব ইজি এক্টিভিটি আৰু সেই এক্টিভিটিটো হৈছে Identify a diode, an LED, a Zener diode, a resistor, and a capacitor from the mixed collection of item. তোমালোক কেইটামান আনেকে আইটেম থোৱা থাকিব তাৰ পিছত তোমালোকে কোনটো ডায়োড হয় কোনটো LED মানে লেট ইমিটিং ডায়োড আৰু জেনাৰ ডায়োড তিনটা আছে এটা ডায়োড নৰ্মেল ডায়োড লেট ইমিটিং ডায়োড আৰু জেনাৰ ডায়োড বা আমি পিএন জাংচন ডায়োড বুলি কওঁ নৰ্মেল ডায়োডক তাৰ পিছত ৰেজিষ্টৰ এটা আৰু কেপাচিটৰ এটা আমি উলিয়াব লাগিব তোমালোকৰ এই এমটোৱে তোমালোকৰ 2000 এতিয়া 25 চনৰ যিখন তোমালোকৰ সিলেবাস তাতে তোমালোকক অকমান বেলেগ কৰি দিছেনে ডায়োড আমি উলিয়াব লাগে এলইডি আছে ট্ৰানজিস্টৰ এটা লাগে ট্ৰানজিস্টৰ লাগে ৰেজিস্টৰ লাগে কেপাচিটৰ লাগে আৰু আইসি ইন্টিগ্ৰেটেড সাৰ্কিট এটাও লাগে ফ্ৰম এ মিক্স কালেকশন অফ সাজ আইটেম ইউজিং এ মাল্টিমিটাৰ ব্যৱহাৰ কৰি গতিকে আমি দুইটা একেলগে কৰিম প্ৰথমতে আমি মাল্টিমিটাৰ ব্যৱহাৰ নকৰাকে তোমালোকে কেনেকৈ আইডেন্টিফাই কৰিব পাৰি আমি তাক চাম আহা তোমালোকক এনেকৈ কিছুমান মিক্সকে তোমাক কিছুমান ইলেক্ট্ৰনিক কম্পোনেন্ট দিয়া থাকিব আৰু তোমালোকে এক্সামৰ দিনা তোমালোকৰ এক্সটাৰ্নাল জনক তোমালোকে দেখাই দিব লাগিব যে প্ৰথমে এক্সটাৰ্নাল লিকুৱে তুমি এটা ডায়োড এটা ইয়াৰ পৰা চিনাক্ত কৰা পাৰিবনে এটা ডায়োড চিনাক্ত কৰিব কোনটো হ'ব ডায়োড ডায়োডটা চিনাক্ত কৰা তললৈ দিয়া তললৈ এইখিনি কাষত থৈ দিওঁ ডায়োডটা প্ৰথমে তুমি এফালে উলিয়াই থৈ দিয়া এইটো ডায়োড হয় আৰু এটা ডায়োড ওকে এইটো কেনেকৈ গম পালা তুমি দুটা ডায়োড বুলি এইটো ডায়োড তোমালোকে দেখিছানে এইটো হৈছে আমাৰ পিএন জাংচন ডায়োড ঠিক আছে গতিকে এই ডায়োড তুমি কেনেকৈ গম পালো মই তোমালোকক দেখাই দিছো যে প্ৰথমতে তোমালোকে চোৱা ডায়োড হলে তোমাৰ স্মল সিলিন্ড্ৰিকেল বডি আৰু ইয়াৰ টু লেগস থাকে বা দুটা টাৰ্মিনাল থাকে ওৱান এণ্ড হেজ এ সিলভাৰৰ হোৱাইট বেণ্ড থাকে ঠিক আছে তাক আমি নেগেটিভ আমি টাৰ্মিনাল বুলি কওঁ তুমি দেখিছানে এইটো এই এফালে তোমালোকৰ সিলভাৰ কালাৰ আছে তোমালোকে হয়তো ভালকে অলপ ওপৰলৈ তুমি ধৰিব পাৰিবা নে ওপৰলৈ ধৰি দিয়া দেখিছানে তোমালোকে এফালে সিলভাৰ কালাৰ আছে নে সেই সিলভাৰ কালাৰ বেণ্ড এটা আছে আৰু এটো তুমি অকন ওপৰলৈ দেখাই দিব পৰা গতিকে এটো হৈছে আমাৰ পিএন জাংচন ডায়োড ঠিক আছে গতিকে আমি মাল্টিমিটাৰ ব্যৱহাৰ নকৰাকৈ আমি এনেকৈ চাব পাৰো ঠিক আছে তো থৈ দিয়া মই মাল্টিমিটাৰ ব্যৱহাৰ কৰি তোমালোকক দেখাই দিম নেক্সট তুমি দুটা মোক কি উলিয়াই দিয়া এলইডি লাগে এলইডি কোনকিটা এলইডিটা বেলেগকৈ সেপাৰেট কৰি ৰাখা লাইট এমিটিং ডায়োড এটো নহয় দেন এটো এটা হয় তোমালোকৰ কালাৰ বেলেগ কালাৰ দিয়া থাকিব পাৰে তোমালোকে ৰেড কালাৰ এনেকুৱা ৰেড কালাৰো তোমালোকক দিয়া থাকিব পাৰে এইবোৰ হৈছে আমাৰ এলইডি লাইট এমিটিং ডায়োড লাইট এমিটিং ডায়োডটো আমি কেনেকৈ গম পাম তোমালোকে চোৱা এলইডিটো ট্ৰান্সপাৰেণ্ট আৰু কালাৰ্ড প্লাষ্টিক বডি উইথ টু লেগস ইয়াৰ দুটা লেগে থাকিব কিন্তু ট্ৰান্সপাৰেণ্ট হ'ব দেখিছানে প্লাষ্টিক বডিটো ট্ৰান্সপাৰেণ্ট হ'ব ইয়াৰ এডাল লংগাৰ লেগ হয় এটাক আমি এনড বা পজিটিভ হয় আৰু শৰ্ট এডাল কেথড হয় ঠিক আছে ডাঙৰডাল আৰু এডাল সৰুডাল এডাল দেখাই দিয়া ৰেড কালাৰ দুডাল দেখিছানে তোমালোকে এডাল দীঘল এডাল ছুটি ঠিক আছে আমাৰ দীঘলডাল হৈছে এনড বা পজিটিভ আৰু আমি গতিকে আমি এমিটাৰৰ পজিটিভ টাৰ্মিনেল লগাম পিছত আমি যেটা জ্বলাবৰ কাৰণে হ'ব নেক্সট তুমি উলিয়াব লাগে জেনাৰ ডায়োড কোনকিটা এইটা জেনাৰ ডায়োড কেনেকৈ আমি গম পাম জানানে জেনাৰ ডায়োড বুলি এইকিটা তোমালোকে ইয়াতে চোৱা জেনাৰ ডায়োড হেভ সাম মাৰ্কিংছ মানে নৰ্মেল ডায়োডৰ নিচিনাই থাকে দেখিছানে ইয়াতে এইটো ডায়োডৰ নিচিনাই হয় কিন্তু ইয়াতে কি থাকিব হেভ সাম মাৰ্কিংছ অৰ কোডছ ইণ্ডিকেটিং দেয়াৰ ব্ৰেকডাউন ভোল্টেজ আসলে জেনাৰ ডায়োডটো আমাৰ ৰিভাৰ্ছ বাইছত অপাৰেট কৰে ঠিক আছে আমি ৰিভাৰ্ছ বাইছত আমি জেনাৰ ডায়োড আমি ইউজ কৰোঁ আৰু ফৰৱাৰ্ড বাইছত আমি নৰ্মেল পিন জাংচন ডায়োড ব্যৱহাৰ কৰোঁ গতিকে ইয়াতে কিছুমান মাৰ্কিংছ আছে তোমালোকে খুব আসলতে আমি যদি ইয়াক যদি ওচৰলৈ আনি চাওঁ তেতিয়া তোমালোকে কিছুমান মাৰ্কিংছ দেখা পাবা গতিকে এইবিলাকে হৈছে আমাৰ জেনাৰ ডায়োড মাল্টিমিটাৰ হয় আমি কেনেকৈ ইয়াক মেজাৰ কৰিব পাৰো নেক্সট তুমি কি উলিয়াব লাগে ৰেজিষ্টৰ কোনকিটা তোমালোকে ৰেজিষ্টৰ হয়তো যেতিয়া তোমালোকে ওমছ ল প্ৰেক্টিকেল কৰিছা তাতো তোমালোকে ৰেজিষ্টৰ ইউজ কৰিছা গতিকে ৰেজিষ্টৰৰ লগত আমি আসলতে ক্লাছ 12ৰ আৰম্ভণিৰে পৰা আমি জড়িত হৈ থাকো এইকিটা হৈছে আমাৰ ৰেজিষ্টৰ দেখিছানে এইকিটা হৈছে ৰেজিষ্টৰ কিছুমান কালাৰ বেণ্ড থাকে গতিকে তাৰ পৰা আমি ৰেজিষ্টৰ উলিয়াবলৈ সুবিধা হয় কালাৰ বেণ্ড কিছুমান থাকে আৰু এটা কোনো পলাৰিটি নাথাকে মানে পজিটিভ নেগেটিভ কোনো একো নাথাকে গতিকে কালাৰ বেণ্ডখিনিৰ পৰা আমি ৰেজিষ্টৰ বুলি গম পালো আৰু তোমালোকে ইয়াতে দিয়া আছে কি আছে কেপাচিটৰ কোনটো হ'ব ইয়াতে এইকিটা কেপাচিটৰ তোমালোকে আসলতে কেপাচিটৰ তোমালোকে দুটা লেগে থাকে কিন্তু তোমালোকে ইয়াতে কেপাচিটৰ বুলি কেনেকৈ গম পাবা তোমালোকে ইয়াতে লিখাও থাকে তোমালোকে ইয়াতে ফেৰাডত লিখা থাকে মাইক্ৰ' ফেৰাডত তোমালোকে লিখা আছে তোমালোকে চোৱাচোন এটা মই দেখাই দিয়া মাইক্ৰ' ফেৰাডটো আমি গম পাওঁ কেপাচিটেন্সৰ ইউনিটটো হৈছে ফেৰাড গতিকে তোমালোকে ইয়াত দেখিবা মাইক্ৰ' ফেৰাডত তোমালোকে এইটো দিছেনে এইটো কিমান মাইক্ৰ' ফেৰাডৰ হয়
220 220 মাইক্ৰ'ফেৰাডৰ এইটো এটা কেপাচিটৰ গতিকে এইটো ইয়াৰ দুটা লেগ থাকে কিন্তু মনত ৰাখিবা LED দুটা লেগ আছিলে কিন্তু LEDটো ট্ৰেন্সপাৰেণ্ট আছিলে হয়নে এইটো হৈছে আমাৰ কেপাচিটৰ আৰু মই তোমালোকক দেখুৱাম কিন্তু আমি কেনেকৈ মাল্টিমিটাৰ সহায়ত জুখিব পাৰিম কিন্তু তোমালোকৰ যিহেতু এইখনত এইটো এক্টিভিটি 2023ত মাল্টিমিটাৰ সহায়ত দিয়া নাছিলে ঠিক আছে গতিকে আৰু নেক্সট তোমালোকক মনত ৰাখিবা ইয়াতে তুমি জানা নেকি ট্ৰেনজিষ্টৰ কোনটো এইকেইটা ট্ৰেনজিষ্টৰ ঠিক আছে মানে ইয়াত ট্ৰেনজিষ্টৰ তিনিটা টাৰ্মিনেল থাকে গতিকে উলিয়াবলৈ সবচে সহজ তোমালোকৰ পৰীক্ষাত যদি দিয়া উলিয়াবলৈ সবচে সহজ হৈছে আমাৰ আটাইতকৈ সহজ হৈছে আমাৰ ট্ৰেনজিষ্টৰ কাৰণ ইয়াত তিনিটা টাৰ্মিনেল থাকে তিনিটা তুমি এবাৰ দেখাই দিয়া ওচৰলৈ তিনিটাকৈ টাৰ্মিনেল থাকিব গতিকে এইটো আমাৰ কাৰণে একেবাৰে সহজ আৰু তোমালোকে IC এইটো হৈছে IC ইণ্টিগ্ৰেটেড চাৰ্কিট তোমালোকক যিহেতু তোমালোকৰ চিলেবাছত আকৌ তোমালোকৰ এটা IC লৈকে দিছে ঠিক আছে IC লৈকে দিছে গতিকে এইটো হৈছে ইণ্টিগ্ৰেটেড চাৰ্কিট কেইবাটাও লেগ থাকিব যেনেকৈ টাৰ্মিনেল তিনিটা আছিলে ইয়াতে কেইবাটাও লেগ থাকে আচলতে মই ইয়াৰ পৰা তোমালোকক উলিয়াই দেখাব পাৰোঁ এইখন এতিয়া মই উলিয়াই দেখুওৱা নাই তোমালোকে এই লেগ বহুত আছে তোমালোকে দেখিছানে দেয়াৰ প্লেণ্টি নাম্বাৰছ অফ লেগছ 1 2 3 4 5 6 7 দেখিছানে এফালে 7টা আছে এফালে 7টা গতিকে মাল্টিপুল লেগছ তোমালোকৰ থাকিব এটা তুমি ক'ব পাৰিবানে গোটেইকেইটা মনত ৰ'লগৈনে এইকেইটা কি হয় স্যার LED ফুল ফৰ্ম লাইট ইমিটিং ডায়োড এইটো কি হয় স্যার সেমিকন্ডাক্টৰ ডায়োডস কেনেকৈ গম পালা স্যার ইয়াত এটা সিলভাৰ বেণ্ড আছে এটা আছে হয়নে এফালে সিলভাৰ বেণ্ড আছে আৰু সিলভাৰ বেণ্ডটো আমাৰ নিগেটিভ পোলাৰিটি নিচিনা কাম কৰিব আৰু এই দুটা স্যার কেপাচিটৰ এই দুটা স্যার জেনাৰেল ডায়োড এইটো IC ইন্টিগ্ৰেটেড সাৰ্কিটস কেনেকৈ গম পালা স্যার ইয়াত মাল্টিপল নাম্বাৰ অফ লেগছ আছে এই দুটা ট্ৰানজিস্টৰস কেনেকৈ গম পালা স্যার ইয়াত তিনিটা টাৰ্মিনেল আছে আৰু এইকেইটা স্যার এইকেইটা হৈছে ৰেজিষ্টৰ কেনেকৈ গম পালা স্যার বিকজ ইয়াত কালাৰ বেণ্ড বেলেগ কালাৰ বেণ্ড আছে অ'কে এতিয়া আমি গুড গতিকে তোমালোকে পৰীক্ষাত এনেকৈ তোমালোকে দেখালেই হ'ব তিনি চাৰিটা তোমালোকক আইডেণ্টিফাই কৰিবলৈ দিব পাৰে মই বহুত আইডেণ্টিফাই কৰি দিলোঁ 1 2 3 4 5 6 7 মই 7টা আইডেণ্টিফাই কৰি দেখাইছোঁ এতিয়া এইকেইটা আমি মাল্টিমিটাৰৰ সহায়ত আমি আইডেণ্টিফাই কৰিব পাৰোঁ প্ৰথমে তোমালোকে ডায়োড চিনাক্ত কৰিবৰ কাৰণে তোমালোকে দিয়া মাল্টিমিটাৰটো আনা ইয়ালৈ আনা মাল্টিমিটাৰ প্ৰথমে তোমালোকে কি ছেট কৰি ল'ব লাগিব তোমালোকে এইটো দেখিছেনে তোমালোকৰ যিটো ডায়োড মোড আছে ঠিক আছে আমি যেনেকৈ কণ্টিনিউ চেক কৰিছিলোঁ ইয়াৰ আগৰ এক্টিভিটিটোত তোমালোকে ডায়োড মোডলৈ প্ৰথমে লৈ আহিব লাগিব তুমি অফ কৰি দিয়া প্ৰথমে অফ কৰি লোৱা আগতে ডায়োড মোডলৈ লৈ আহা এই কাৰ্ড চিনটো তোমালোকে যেনে পইণ্টাৰ তোমালোকে ডায়োড মোডলৈ আনিলা আনি পাই তোমালোকে কি কৰিব লাগিব আমি জানো যে সদায় মনত ৰাখিবা PN জাংচন ডায়োডে কি কৰে ডায়োডটো সদায় ফৰৱাৰ্ড বায়াছতে মানে এটা ফালেহে ইট এলাউজ কাৰেণ্ট টু ফ্ল' ইন ওৱান ডিৰেকশ্যন এফালেহে কাৰেণ্ট যাবলৈ দিব গতিকে তুমি ডায়োডটোৰ এফালে সিলভাৰটো কি হয় আমাৰ তোমালোকে এটা চোৱা আমি লিখিছিলোঁ সিলভাৰটো নিগেটিভ গতিকে সিলভাৰৰ ফালে তুমি কিন্তু ধৰা ব্লেকটো লোৱা ইয়াৰ ব্লেক প্ৰ'পটো সিলভাৰৰ ফালে লোৱা ওচৰলৈ দেখাই দিয়াতে সিলভাৰৰ ফালে ব্লেক প্ৰ'পটো লোৱা আৰু অন্যটো ফালে ৰেডটোতে তুমি ইয়াতে কিছুমান ৰিডিং দেখা পাবা দেখিছানে গতিকে ইয়াৰ পৰা আমি গম পাইছোঁ যে এইটো এটা PN জাংচন ডায়োড উল্টা কৰিলে তোমালোকে ই একো কাৰেণ্ট নোপোৱা তোমালোকে কাৰণ এফালে সেই কাৰেণ্ট যাবলৈ দিব উল্টা কৰি দিয়া পাইছা কিবা ৰিডিং তাৰ পৰা আমি ভেৰিফাই হয় যে এইটো এটা কি হয় সেমিকন্ডাক্টৰ ডায়োড তুমি এইটো এবাৰ কৰি দেখাই দিয়া ওলাইছে হয় এইটো এটা ৰিভাৰ্ছ কৰি দিয়া গতিকে ফৰৱাৰ্ড বায়াছত এটা ডায়োডে কাৰেণ্ট যাবলৈ দিব ৰিভাৰ্ছ বায়াছত নিদিয়ে গতিকে এই দুটা আমাৰ হৈ গৈছে এই দুটা এতিয়া আমাৰ হৈ গৈছে এই দুটা কি আছিলে PN জাংচন ডায়োড আমি মাল্টিমিটাৰ হয় আমি চেক কৰি চালোঁ সিহঁতৰ পলাৰিটিটো আমি উলিয়াব পাৰোঁ হয় নাই কোনটো নিগেটিভ কোনটো পজিটিভ আমি উলিয়াব পাৰোঁ কাৰণ ফৰৱাৰ্ড বায়াছতে ই ডায়োড এটাই কাৰেণ্ট যাবলৈ দিব নেক্সট আমি LEDটো চোৱা LEDটো লোৱা LEDৰ কোনটো টাৰ্মিনেল কি আছিলে লংগাৰটো কি টাৰ্মিনেল হয় স্যার পজিটিভ টাৰ্মিনেল গতিকে লংগাৰটো ডাঙৰটো ফালে তুমি ৰঙাটো লগোৱা ৰেডটো দিয়া আৰু সৰুটো ফালে ব্লেকটো লোৱা তেতিয়া জ্বলিব লাগিব জ্বলিছেনে হয় জ্বলিছে স্যার গতিকে তেতিয়া নেক্সট তুমি বেলেগ এটা এইটো লোৱাচোন তুমি বেলেগ এটা গ্ৰীণটো লৈ দেখাব পাৰা ঠিক আছে অ'কে গতিকে LED আমাৰ হৈ গৈছে নেক্সট আমি ৰেজিষ্টৰটো আমি কেনেকৈ চেক কৰিম তেনেকৈ তোমালোকে চোৱা এইটো LED হোৱাৰ আগতে জেনাৰেটৰটো চাবলৈ চাব পাৰা জেনাৰেটৰ ডায়োডৰ নিচিনা একেই এফালে কণ্ডাক্ট কৰিব কাৰেণ্ট এফালে নকৰে এটা তুমি লোৱা কাৰেণ্ট কণ্ডাক্ট কৰিছে হয় কৰিছে উল্টা কৰি দিয়া কণ্ডাক্ট কৰিছে নাই কৰা গতিকে মনত ৰাখিবা জেনাৰেল ডায়োডেও তোমাৰ অনলি ওৱান ডিৰেকশ্যনতে কাৰেণ্ট যাবলৈ দিব আৰু ৰিভাৰ্ছ বায়াছত ই কণ্ডাক্ট কৰিব নেক্সট তুমি ল'ব পাৰা ৰেজিষ্টৰটা ল'ব পাৰা ৰেজিষ্টৰটো কেনেকৈ কৰিব লাগিব মই আগতে দেখুওৱা নিচিনা এতিয়া আমি ৰেজিষ্টৰ মোডলৈ লৈ যাব লাগিব এইটো যে লিখা আছে তোমালোকে লৈ আনা 200লৈ দি দিয়া
তুমি ৰেজিষ্টেন্সটো তুমি মেজাৰ কৰিব পাৰা কিমান ৰেজিষ্টেন্স পোৱা তুমি ইয়াতে চাব পাৰা ৰেজিষ্টেন্সৰ পোলাৰিটি নাথাকে গতিকে তুমি যিকোনো এফালে দিব পাৰা এইটো এৰাউণ্ড 10 ওমৰ দেখিছেনে 9 পইণ্ট সামথিং দিয়া আছে এইটো 10 ওমৰ এটা ৰেজিষ্টেন্স গতিকে তোমালোকে এইটো তেনেকৈ ৰেজিষ্টেন্স চাব পাৰা হ'ব ঠিক আছে তেনেকৈ তোমালোকে দেখিছানে এইটো আইচি গম পালে আইচিত কি থাকে মাল্টিপল নাম্বাৰছ অফ লেগছ থাকে আৰু এইটো ট্ৰেনজিষ্টৰত কি থাকে তিনিটা টাৰ্মিনেল থাকে ঠিক আছে গতিকে ভিডিঅ'টো আৰু দীঘল নকৰোঁ ডিয়াৰ ষ্টুডেণ্টছ তোমালোকে এনেকৈ এইটো তোমালোকৰ এক্টিভিটি কৰিব পাৰিবা তোমালোকৰ পৰীক্ষাত মাল্টিমিটাৰ ব্যৱহাৰ কৰিবলৈ নিদিলে তোমালোকে এনেকৈ চাই কেৰেক্টাৰিষ্টিক্স চাই তোমালোকে উলিয়াব পাৰিবা আৰু মই আশা ৰাখিছোঁ তোমালোকে এক্টিভিটি তোমালোকৰ গোটেইকেইটা এক্টিভিটি পাৰ্ট এ আৰু পাৰ্ট বিৰ পৰা তোমালোকে এটাকে এক্টিভিটি কৰিব লাগে এক্টিভিটিকেইটা ভালকৈ কৰিব পাৰিবা আৰু যদি তোমালোকৰ ভিডিঅ'টো চাই কিবা লাভ হৈছে তোমালোকে ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা আৰু তোমালোকৰ এই ব্ৰহ্মপুত্ৰ ফিজিক্স চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ